ডিব্ৰুগড় বৃদ্ধি পাইছে এতিয়া ব্ৰহ্মপুত্ৰৰ জলস্তৰ। বহু বছৰৰ পিছত ডিব্ৰুগড়ত বিপদ সীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰ। নেৰানেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে এতিয়া ব্ৰহ্মপুত্ৰৰ জলস্তৰ। প্লাবিত হৈছে নদী কাষৰীয়া বৃহত্তৰ এলেকা। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিয়ে ভাবুকি কঢ়িয়াইছে ডিব্ৰুগড় চহৰৰ প্ৰতিও। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছো কিছু পৰিমাণে আৰু পোনপটীয়াকৈ আমি দৃশ্যাংশ আপোনালোকক দেখুৱাম। আমাৰ সাংবাদিক দেৱজিৎ চুতীয়াৰ সৈতে এই মুহূৰ্তত পোনে পোনে সংযুক্ত হৈছো। দেৱজিৎ, আপোনাৰ ওচৰলৈ গৈছো। ভয়ংকৰ হাৰত যিহেতু ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে, গতিকে ডিব্ৰুগড়বাসী এতিয়া চিন্তিত হৈ পৰিছে। কি হ'ব পৰিৱেশ পৰিস্থিতি আমি পোনপটীয়াকৈ দেখুৱাব বিচাৰিছো এই মুহূৰ্তত। হয় নাজিন চক, ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰৰ পানী যোৱা কালিৰে পৰা সুৰা সুৰে বাঢ়িব ধৰিছে। অস্বাভাৱিকভাৱে ব্ৰহ্মপুত্ৰৰ পানী বাঢ়িছে আৰু ব্ৰহ্মপুত্ৰৰ পানী ইমানেই বাঢ়িছে যে অৱশেষত কালি নিশাৰে পৰা ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰৰ পানী বিপদ সীমাৰ ওপৰলৈ ববলৈ ধৰিছে। কাৰণ ক'ব লাগিব, যোৱা 1998 চনতহে ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰৰ পানী শেষবাৰলৈ বিপদ সীমা অতিক্ৰম কৰিছিল, কিন্তু এইবাৰ দেখা পোৱা গৈছে কালিৰ পৰা ব্ৰহ্মপুত্ৰৰ পানী যিদৰে সুৰা সুৰে বৃদ্ধি হ'ব ধৰিছে, এই ব্ৰহ্মপুত্ৰৰ পানীয়ে ইতিমধ্যে বিপদ সীমা অতিক্ৰম কৰিছে আৰু যথেষ্ট পানী বাঢ়িয়ে আছে আচলতে ক'ব লাগিব। যিহেতু ব্ৰহ্মপুত্ৰৰ পানী 105.70 হৈছে ইয়াৰ ডেঞ্জাৰ লেভেল, কিন্তু এতিয়া দেখা পাইছে 105.81লৈকে আচলতে ব্ৰহ্মপুত্ৰৰ পানী অতিক্ৰম কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত সমগ্ৰ অঞ্চলটো প্লাবিত হৈ পৰিছে। ব্ৰহ্মপুত্ৰৰ যি ৰিভাৰ, যিটো বেংক আছে, ৰিভাৰ বেংকটো সম্পূৰ্ণৰূপে প্লাবিত হৈ পৰিছে। ইতিমধ্যে বৰষুণো হৈয়ে আছে, এই মুহূৰ্ততো যথেষ্ট বৰষুণ হৈছে, যাৰ পৰিপ্ৰেক্ষিতত দেখা পোৱা গৈছে যে ইয়াৰ যিটো পৰিস্থিতি ক্ৰমান্বয়ে আচলতে ইয়াৰ জটিল হ'বলৈ ধৰিছে। কাৰণ এই মুহূৰ্তলৈকে ধাৰাসাৰ বৰষুণ অব্যাহত আছে আৰু ইয়াত যিহেতু জলসম্পদ বিভাগৰ বিষয়া আছে, মই তেওঁলোকৰ কিবা জানি আছে কি ক'ব, আচলতে পানী কেতিয়াৰ পৰা বৃদ্ধি হৈছে? এই 105টো আজি 6 মাহৰ মানৰ প্ৰায় 14 তাৰিখৰ মানৰ পৰাই পানীটো 105ৰ ওপৰত চলি আছে। অৰ্থাৎ পানীটো মানে ধৰক ওপৰত পানী বৰষুণৰ আপোনাৰ অৰুণাচল চীনত এইবিলাকত বৰষুণ হোৱাৰ কাৰণে হয়তো পানীটো অলপমান অলপ বৃদ্ধি হৈ গ'ল। তাৰপৰা আকৌ কালিৰ পৰাই আজি দুদিনমানৰ পৰাই পানীটো অলপ অলপ বাঢ়ি আছে আৰু আজি অলপ কালি যোৱা ৰাতি নিশা বিপদ সীমাৰ উপক্ৰম অতিক্ৰম কৰি গৈছে। প্ৰায় আমি জনাত প্ৰায় 1998 চনমানতে এনেদৰে পানীটো বৃদ্ধি হৈছিল, তাৰপিছত এইবাৰ বৃদ্ধি হৈছে পানী? নাই নাই, তাৰ মাজতো বহুত মানে 106 পাৰ হৈ গৈছে, কিন্তু যোৱাবাৰ পানী 106 নেপালেই আৰু বিপদ সীমাও নুচুলে। এইবাৰ আকৌ মাত্ৰ বিপদ সীমাৰ 11 চেণ্টিমিটাৰ ওপৰহে বৈছে এতিয়া বৰ্তমান। এতিয়াও বাঢ়ি আছে পানীটো? এতিয়াও বাঢ়ি আছে অলপ অলপ, 1-2 কে বাঢ়ি আছে ঘণ্টাত। কমাৰ সম্ভাৱনা আছে নেকি? কমাৰ সম্ভাৱনাটো দেখা নাই, ফৰকাষ্টটো পাম, অলপ দেৰি হ'ব ফৰকাষ্ট পোৱাতে। মানে ওপৰত আপোনাৰ হেৰি যিখিনিৰ পৰা আমি বেণ্ডলি মানে হেৰি কৰোঁ, মানে চাওঁ যিখিনি নদী কিনাৰ পানী বাঢ়িলে আমাৰটো বাঢ়ে, সেইখিনি নদী অলপ অলপ বাঢ়ি আছে। সেইখিনি পানী আকৌ ধৰক তাৰ পৰা ডিচাৰ্জ হৈ ওলাই আহিব, সেই ডিচাৰ্জ হৈ ওলাই অহাৰ কাৰণে আকৌ ব্ৰহ্মপুত্ৰত আৰু অলপমান পানী বাঢ়াৰ সম্ভাৱনা আছে। তেতিয়া ফৰকাষ্ট পাম আমি, ফৰকাষ্ট 12 ঘণ্টাৰ কাৰণে আৰু আধা ঘণ্টামানৰ পিছত ফৰকাষ্টটো পাই যাম, আমাৰ আহি যাব। তেতিয়া আমি সঠিক খবৰটো দিম কিমান আৰু 12 ঘণ্টাত পানী বাঢ়িব পাৰিব। নিশ্চয় নাজিন, ক'ব লাগিব আচলতে পানী যিহেতু এতিয়াও বাঢ়িয়ে আছে, যিহেতু বিপদ সীমাৰ অতিক্ৰম কৰিছে আৰু এই পানী আৰু বঢ়াৰ সম্ভাৱনা আছে, আৰু এই পানী বৃদ্ধি হোৱাৰ লগে লগে ইয়াৰ যিটো যিটো নগৰ সুৰেখা যিটো বান্ধ আছে, সেই বান্ধটোলৈ যথেষ্টখিনি ভাবুকি কঢ়িয়াই আনিছে, যথেষ্টখিনি বিপদ কঢ়িয়াই আনিছে আৰু এই মুহূৰ্তলৈকে পানী বঢ়া যিটো প্ৰক্ৰিয়া সেইটো অব্যাহত আছে নাজনীন। নিশ্চয় আদেৱচতীয়া, যিহেতু বৰ্তমানে দেখিবলৈ পোৱা গৈছে যে তাত বৰষুণ দি আছে, নেৰানেপেৰা বৰষুণ কিন্তু অব্যাহত আছে, গতিকে আৰু জলস্তৰ বৃদ্ধি পাব পাৰে, গতিকে যাতে ভয়ংকৰ পৰিৱেশ পৰিস্থিতি নহয় তাৰ বাবে বিভাগীয় কৰ্তৃপক্ষই আগতীয়াকৈ কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি? হয়, ইতিমধ্যে ইয়াত আচলতে বিভাগীয় কৰ্তৃপক্ষ ইতিমধ্যে তেওঁলোক সতৰ্ক হৈ পৰিছে আৰু যাতে এই যিটো পানী যিহেতু ইয়াৰ পানীটো ইয়াৰ নগৰ সুৰক্ষা বান্ধটোত খুন্দা মাৰি আছে আৰু ইয়াৰ পৰা যাতে কোনো ধৰণৰ বিপদ হ'ব নোৱাৰে, ইতিমধ্যে প্ৰশাসন এলাৰ্ট হৈ আছে আৰু সমগ্ৰ অঞ্চলটো ৰিভাৰ বেংকৰ যিটো অঞ্চল সেই অঞ্চলতো সম্পূৰ্ণৰূপে ইয়াত সতৰ্কতা অৱলম্বন কৰা হৈছে, যাতে কোনো লোকে ইয়ালৈ আহি যাতে ইয়াত যাতে বিচৰণ কৰিব নোৱাৰে, কাৰণ পানী যিহেতু বৃদ্ধি হৈ আছে আৰু বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে, কাৰণ বৰষুণ ধাৰাসাৰ বৰষুণ এই মুহূৰ্ততো অব্যাহত আছে। গতিকে ক'ব লাগিব আগন্তুক সময়ত ব্ৰহ্মপুত্ৰৰ যিটো বাঢ়নী পানীয়ে চহৰখনলৈ যথেষ্টখিনি কিন্তু শংকা নমাই আনিছে নাজনীন। নিশ্চয় আদিবাসী, পৰৱৰ্তী সময়ত আপোনাৰ ওচৰলৈ আমি পুনৰ যাম। দৃশ্যাংশ এয়া আমাক পোনপটীয়াকৈ ডিব্ৰুগড়ৰ পৰা দেখুৱালে আমাৰ সাংবাদিক
দেৱজিৎ চুতীয়াই ইতিমধ্যে কৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ অস্বাভাৱিকভাৱে বৃদ্ধি পাইছে আৰু সেই জলস্তৰ বৃদ্ধিয়ে এতিয়া ভাবুকি কঢ়িয়াইছে ডিব্ৰুগড় চহৰৰ প্ৰতিও।